কেজি খাও মানে পার কেজি 86 জালপরি মানে ডেন্স করে বলে কি দাঙ্গা মাছে গ্যালাক্সি স্পামারি গেছো আন্দাজ বাট ক্লাস এটু সক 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 হরু এটু এটু तो हे गाइस वेलकम बैक टू चैनल टेकास ब्लॉग्स और आज हो पाँच नम्बर दिन सो आज अभी अलग फुरु खाली गुदिने काम खत्म हल खाली आबलि अलग फुर कि गा तो बेह लगिल गा तो बेहद ऊपर गल देरी আমি আইবলে হোটেল পা আইবতে 3:24 হৈছে আৰু ভাত পানী খাওঁতে অলপ ৰিস্ক কৰোঁতে সো 4:30 বেছি হৈছে 4:30 মানে হৈছে তো এতিয়া আৰু ওলাই যায় আকৌ কভাৰো নহয় যো হেনবা এখানে কালি নগলো আজি হৈছো অলপ এক্সপ্লোৰ কৰি এতিয়া বাজেছে আপোনাৰ 9:25 মানে গা পা ধোৱা হৈ গ'ল আমাৰ পেকিং চেকিং অলমষ্ট ৰেডি সো এতিয়া অলপ ওলাই যাওঁ ওলাই যাই কিনে ক'ত যাওঁ ধুনীয়া কৰি কৈ আছো আৰু প্লাস চাহটো খাব লাগিব চাহটো খাই কিনে ৰেপিডো বুক কৰি কিনে ধুনীয়া কৰি যাওঁ ওলাই তো ব্লক লেটছ গ' তো আমি আহিলোঁ ওলাই মানে মানে কি ৰেপিডো বুক কৰাৰ লগে চাহ এটা কথা আহি পাইছে ফুল ফাষ্ট মানে যে অটত ৰেপিডো তো আমি গৈ আছোঁ এতিয়া গল্ডেন বিচ গল্ডেন বিচ মানে মেইনাৰ বিচৰ নিচিনা নহয় তাৰে মানে কি সাগৰে আছে বহুত কিবা কিবি আছে মানে কি আম পাৰ্ক মানে ৱাটাৰ পাৰ্ক আছে কিবা কিবি আমি আহি আছোঁ পাইছিলোঁ পেট্রোল পাম্প হোটেল ভৰাই যেনে কিন্তু অটোবিলাক ইয়াত মানে গেছত চলে সেইখিনি কেজি খাওঁ মানে পাৰ কেজি 86 ৰুপিজ দাদা এইজনে ভৰালে ডাঙৰ টেংক এটা আছে আমাৰ এও আমাৰ এইখন এও ভৰাব এয়া কৰি আমি আহি পালোঁ গল্ডেন বিচ আচলতে গল্ডেন বিচ ন গল্ডেন বিচটো পিছফালে আছে আৰু আমি আহিছোঁ এখন ৰিজৰ্ট মানে গল্ডেন বিচতে আছে এইটো কি বুলি কয় ইউনিভাৰ্চেল বিজেপি মই দেখা দিছোঁ দেখাৰে যাওঁ মাৰণ নাই না আচ্ছাচে দিয়া গ'লা ইউনিভাৰ্চেল কিংডম চ' আমি টিকেটটো কাটি ল'লোঁ আৰু ইয়াত মানে কি ইয়াত 3 ৰিজৰ্ট আছে মানে ইউনিভাৰ্চেল কিংডমত পৰে আপোনাৰ ৱাটাৰ পাৰ্ক এনেকুৱা কিবা কিবি ৰাইট চাইড আছে ইয়াত আপোনাৰ 850 এডাল্টছ আৰু চিলড্ৰেনৰ কাৰণে অলপ কম তো আমি টিকেটটো মই কৈ আছোঁ গোটেইখিনি তাত আৰু এখন আছে আপোনাৰ স্ন' কিংডম সেইখন ভিতৰত মানে স্ন' পাব আপোনালোকে বৰফ পাব আৰু তাৰে পিছত আছে মেৰিনা কিংডম সেইখন মানে জলপৰি যে আছে জলপৰি ডেন্স কৰে চ' মানে কি আমাৰ টাইম হেৰত যে সেইটো কম ফ্লাইট আছে আমাৰ ফ্লাইটটো টিকেটটো কাটিলোঁ ফ্লাইট আছে আমাৰ 6:10 আমি যাব লাগিব সেইকাৰণে ইয়াত বহুত বেছি জাম আমি টিকেটটো কাটি ল'লোঁ সেইদিনে এখন কাৰ্ড দিয়ে এনেকুৱা আৰু পে'মেণ্ট কৰিছোঁ আমি 2300 মানে ইয়াত 850 আৰু মেৰিনা কিংডমত আপোনাৰ 750 চামথিং তেনেকুৱা আৰু স্ন'টো স্ন' কিংডমত আপোনাৰ 750 চ' যিটো কম্বো পেক লয় আপোনাৰ আমি কম্বো পেক লৈছোঁ ইউনিভাৰ্চেল এইখনৰ আৰু মেৰিনা কিংডমৰ চ' কম্বো পেক লোৱাৰ কাৰণে আমাৰ ডিছকাউণ্ট হৈছে আমাৰ মানে কি দুটা এডাল্টৰ 2300 হৈছে মানে বেছি হয় আপুনি গম সেইটো হিচাপ কৰি ল'ব 850 ইয়াত আৰু তাতে 750 আৰু দুটা বেছি হৈ যাব ইয়াৰো 750 মোৰো 750 তাতে আৰু ইয়াতো ইয়াৰো 850 মোৰো 850 চ' এতিয়া এটাৰ পৰিছে আপোনাৰ 1150 দুটাই মিলি কম্বো পেক চ' ইয়াত বহুত বেছি মানুহ সেইকাৰণে আমাৰ টাইম মেকআপ কৰিব লাগিব আমি মেৰিনা কিংডমটো চাই আহোঁ তো মেৰিনা কিংডমটো চাই কিনে ইয়াত ৱাটাৰ পাৰ্কত অলপ ধেমালি কাৰেগা আজলিয়া আৰু স্ন' কিংডমত সোমাবলৈ মানে কি একদম টাইম নহ'ব এই দুটাও কভাৰ নহ'ব পাৰে তথাপিও কাটি লৈছোঁ আৰু এইটো স্ন' কিংডম স্ন' কিংডম এতিয়াও স্ন' আছে চ' আমি এইখন পাৰ হৈ পাম আমি মেৰিনা কিংডম চ' আগতে জলপৰিটো চাই আহোঁ জলপৰিটো চাই ইয়াত দেখাওঁ আৰু ৱেইট এণ্ড ৱাটছ চ' আমি পালোঁ মেৰিনা কিংডম এইটো ইয়াত মানে আপুনি দেখিছে দেখাই দিছোঁ মই এনেকৈ জালপৰি মানে ডেন্স কৰে বোলে এইটো কি দেখা যায় চ' ডেইলি 11 12 2 3 আমি 12 তকটো চাব লাগিব
एगारो आरम्भ कर लगे सो नेरखा बस्तु प्रथम एक्सपीरियंस तो चाह लो धुनिया इतना जलपरी तो चाहिए पीछे सो धुनिया एकदम मेरी ना किंगडम एंट्री सुमाय एंट्री इनके सौ वेलकम फोटो दी बोले हिंदी रेट बोरा कि डांगर मासे ओरिजिनल नहीं ला आर्टिफिशियल मेरा किंगडम है मेरा किंगडम आरोबा माने किसी ना तो आसे ये बिलक साओ ये सारा कर मुख है परिचय ना बिलक तो बाकी रानी ना रानी ना क्या है ना वो मैं तो सब की बात हूँ फिर अपने अलेक्सा बिरे बिरा और अनुके तो बिरा मास बिले कैसे ना तो मैं भिजत कुमार बड़ी भिजत कुमार की ना तो बोलो ये जो था अरे भिजत कुमार लो भाई थोड़ा थोड़ी बोलो थोड़ तब की ऐसे तू बाबू खाना नहीं चली चला ये देखो मुआ बारी ला ये कुमार जी किर मात लगे भेगुली नाम ठंडा अच्छा सब फीस फीस बाकी से खामो वाओ बूम बूम ये तो किमा साहब ये तो क्वालिटी से নামগুলো লেখা নামগুলো সাই দেওয়া হতে মানে কি হেরে যাবো বহুত ফিস লাগছে একদম ভিতর সময় পারে না ভিতর সময় হবো Who is this?
you can touch, but don't move, don't take a hand, okay? General touch only. If you want to take a better photo or video, you can help them. Natural photographer, including touch. Yes, you can touch. You can get that. You want to learn something about this, I can explain to you. मरीना किंगडम घूमे चलो घूमे चले गए जलपुरी ऊल मरमी सो इतना जलपुर डेन्स बारटा बजा आरम्भ हम सत मिनट बाकी आज बहुत से बहि लगा कारण टाइम एकदम कम हाथ जाने वाटर रकटो आज इतना डायरेक्ट जाम वाटर रकट बेसि टाइम दिख नो कि चाह जा To prepare yourselves for an encounter you will never forget. Prepare to meet one of nature's wonders, a sight to take away your breath. मारमेड जलपुरी डेन्स नक देखा और सो मैं कि बजे से बारटा नौ और अलग टाइम थको मैंने कि हेरी करें मैं कि तारी जा टाइम एकदम कम आज टाइम अर्डर पाक अलग हेरी करो जो पैसा पेमेंट कर सूग आई एक सारे घस कर हम ये नाटक कर सब मैं कि टय शो आने